আমার গৌরব। Magurmari Magurmari iman dangor ট্রেন গৈ আছে, দেখিছে না নাই আগত আহিলে মনটোই ভাল লাগিব। পানীটো চব তুলি ৰাহ পানী বঢ়িয়া এফালে মানে বেছি গৰম হ'লে এইফালে আহি টাইম পাছ কৰা যায় আৰু। কক্ৰাঝাৰৰ একদম চহৰতে লাগি আছে যিটো এইটো বাগান পখিলা আছে বাগানটো দেখাই আছো কেনেকুৱা। স্কুটিটো তাতে আছে তেনেহ'লে আৰু এটা ভিডিঅ'ত লগ পাম বুলি আশা ৰাখিলোঁ। টিল দেন নেক্সট ভিডিঅ', বাই বাই। বলক এতিয়া যাওঁ ঘৰলৈ।